মাৰ্গৰিটাস্থিত টাউন হাইস্কুলৰ প্ৰাংগণত চেগুনবাৰী মণ্ডল সমল কেন্দ্ৰৰ অন্তৰ্গত বিদ্যালয়সমূহৰ ৰন্ধনকৰ্মী আৰু সহায়িকাসকলৰ মাজত প্ৰধানমন্ত্ৰী পোষণ শক্তি নিৰ্মাণ আঁচনি অসমৰ সৌজন্যত আৰু জিলা মিছন সমন্বয় কাৰ্যালয়ৰ মাৰ্গৰিটা শিক্ষা খণ্ডৰ সহযোগত ৰন্ধন প্ৰকৰণ অনুষ্ঠিত হয়। অনুষ্ঠানৰ উদ্বোধন কৰে মাৰ্গৰিটা শিক্ষা খণ্ডৰ খণ্ড প্ৰাথমিক শিক্ষা বিষয়া পৰেশ বৰুৱাই। বিচাৰক হিচাপে উপস্থিত থাকে জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠান তিনিচুকীয়াৰ প্ৰবক্তা নিজৰা পাইত, পৰিপুষ্টি পৰামৰ্শদাতা নিবেদিতা মৰণ, মাৰ্গৰিটাৰ জ্যেষ্ঠ সাংবাদিক মানস প্ৰতিম গগৈ। প্ৰতিযোগিতাখনিত প্ৰথম বিজয়ী দল হিচাপে তছিৰ আলী প্ৰাথমিক বিদ্যালয়ৰ ৰান্ধনীৰ দল, দ্বিতীয় বিজয়ী দল হিচাপে মাৰ্গৰিটা পাব্লিক হায়াৰ ছেকেণ্ডাৰী স্কুলৰ ৰান্ধনীৰ দল আৰু তৃতীয় বিজয়ী দল হিচাপে চেগুনবাৰী প্ৰাথমিক বিদ্যালয়ৰ ৰান্ধনীৰ দল নিৰ্বাচিত হয়। মণ্ডল সমন্বয়িকা ছানিয়া বৰুৱাই আধৰা অনুষ্ঠানটিৰ বিজয়ীসকলক মানপত্ৰ আৰু পুৰস্কাৰ প্ৰদান কৰা হয়। মাৰ্গৰিটা টাউন হাইস্কুলত চেগুনবাৰী মণ্ডল ভিত্তিত আমাৰ তিনিচুকীয়া জিলা সমগ্ৰ শিক্ষাৰ অধীনত ৰান্ধনি তথা সহায়িকাসকলৰ ৰন্ধন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে আৰু এই ৰন্ধন প্ৰতিযোগিতাত চেগুনবাৰী মণ্ডলৰ 7খন বিদ্যালয়ৰ ৰান্ধনি তথা সহায়িকাসকলে অংশগ্ৰহণ কৰিছে আৰু আমাৰ ইয়াতে আমাৰ জাজ হিচাপে আহিছে আমাৰ তিনিচুকীয়াৰ নিউট্ৰিশ্যনিষ্ট এক্সপাৰ্ট আহিছে, আমাৰ ডায়েটৰ প্ৰবক্তা বাইদেউ আহিছে, আমাৰ মাৰ্গৰিটাৰ সাংবাদিক আমাৰ মানস প্ৰতিম গগৈ ছাৰ আহিছে আৰু সকলোৰে সহযোগিতাত সুন্দৰকৈ অনুষ্ঠান হৈ আছে। ইয়াত 7খন বিদ্যালয়ে বিভিন্ন ধৰণৰ জনগোষ্ঠীয় খাদ্য সম্ভাৰ আনিছে। আহোমৰ খাদ্য সম্ভাৰ আছে, অসমীয়া থলুৱা খাদ্য সম্ভাৰ, লগতে ভোজপুৰী সম্প্ৰদায়ৰ খাদ্য সম্ভাৰ আছে, আমাৰ বাঙালী সম্প্ৰদায়ৰ খাদ্য সম্ভাৰ আছে, চিংফু সম্প্ৰদায়ৰ আছে, আমাৰ ইছলামিক খাদ্য সম্ভাৰ আছে। সকলোখিনি ৰান্ধনিয়ে খুব সুন্দৰভাৱে প্ৰস্তুত কৰি আনিছে, ভাল লাগিছে অনুষ্ঠানটো। ডিগবৈৰ পৰা ৰাজু হাজৰিকা ৰিপৰ্ট, অসম আদিত্য।